আপুনিও ফোন পে গুগল পে বা পেটিএম ব্যৱহাৰ কৰে নেকি তেন্তে আপুনিও বিপদত পৰিব পাৰে 31 ডিসেম্বৰৰ পিছত আপোনাৰ একাউণ্টটো পাৰ্মানেণ্টলি ডিলিট হৈ যাব পাৰে ইয়াও আপুনি আৰু ফোন পে গুগল পে বা পেটিএম ব্যৱহাৰ কৰিব নোৱাৰিব কই কি নিয়ম আহিছে আৰু কি নিৰ্দেশনা জাৰি কৰা হৈছে আজিৰ এই ভিডিঅটোত আপোনালোকক সম্পূৰ্ণ কথাখিনি জনাম যাতে আপুনি বা আপোনাৰ কোনো ফেমিলি মেম্বাৰ্ছ বা আপোনাৰ কোনো বন্ধু বিপদত নপৰে তাৰ বাবে আজিৰ এই ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু নতুনকৈ চাই থাকিলে আমাৰ পেজটো ফ'ল' কৰি ল'ব যাতে এনেধৰণে গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে সকলোৰে আগত লাভ কৰিব পাৰে PCI অৰ্থাৎ ফোন পে গুগল পে বা পেটিএম যিটো কোম্পানীৰ দ্বাৰা পৰিচালিত হয় তাক চমুকৈ NPCI বুলি কোৱা হয় আৰু NPCIয়ে আপোনাৰ একাউণ্টটো পাৰ্মানেণ্টলি ডিলিট কৰি দিব পাৰে অৰ্থাৎ যদি আপুনি যোৱা এক বছৰৰ পৰা আপোনাৰ UPI আইডিটো ব্যৱহাৰ কৰা নাই কেৱল আপুনি কাৰোবাক ট্ৰেঞ্জেকশ্যন কৰোঁতে আপুনি কেৱল স্কেনাৰৰ ইউজ কৰিছে বা কাৰোবাৰ মোবাইল নম্বৰতহে আপুনি পইচা পে'মেণ্ট কৰিছে তেনেহ'লে আপুনি যদি যোৱা এক বছৰৰ পৰা আপোনাৰ UPI আইডি যিটো আছে যেনে ধৰি লওক আপোনাৰ মোবাইল নম্বৰ দি @AXLYBL এটা UPI আইডি আপুনি আপোনাৰ ফোনপে'ত বা গুগল পে' বা পে'টিএমটো খোলাৰ পিছত দেখা পাব সেইটো ইউজ কৰি বা তেনেকুৱা বেলেগৰ UPIত এনেধৰণে সেই UPI আইডিত আপুনি পইচাটো দিয়া নাই তেনেহ'লে আপোনাৰ আইডিটো যদি এক বছৰৰ পৰা তেনেধৰণৰ কোনো লেনদেন হোৱা নাই তেনেহ'লে আপোনাৰ আইডিটো পাৰ্মানেণ্টলি বেণ্ড কৰি দিব আৰু আপুনি কেতিয়াও ফোন পে' গুগল পে' বা পে'টিএম ইউজ কৰিব নোৱাৰিব আৰু সেইটো লাষ্ট ডেট হ'ল 31 ডিচেম্বৰ যিহেতু আমি সকলোৱে ফোন পে' গুগল পে' বা পে'টিএম আমাৰ সুবিধাৰ কাৰণে ইউজ কৰোঁ আৰু বহুত কামত আহে সৰু সুৰা ট্ৰেঞ্জেকশ্যনত বহুত সহায়ক হয় গতিকে যাতে আমাৰ এই ফোন পে' বা গুগল পে'টো নষ্ট হৈ নাযায় আমি বিপদত কামত আহে আৰু বিপদৰ বন্ধু বুলি ক'ব লাগিব তাৰ বাবে যদি আপোনাৰ ফোন পে' বা গুগল পে' পে'টিএমটো সুৰক্ষিত ৰাখিব বিচাৰে তেনেহ'লে আপুনি আপোনাৰ UPI আইডিটো ইউজ কৰি কাৰোবাক 1 টকা 2 টকা বা যিকোনো এটা ট্ৰেঞ্জেকশ্যন কৰি দিয়ক আৰু তেওঁৰ পৰা আপোনাৰ UPI আইডিত এনেকুৱা এটা ট্ৰেঞ্জেকশ্যন কৰি দিয়ক লেনদেন কৰি দিয়ক যাৰ পিছত আপোনাৰ UPI আইডিটো সুৰক্ষিত হৈ থাকিব বন্ধুসকল কেনেকৈ আপোনালোকে UPI আইডি ইউজ কৰি লেনদেন কৰিব মই আপোনালোকক নেক্সট ষ্টেপত গৈ দেখুৱাই আছোঁ গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু ভিডিঅ'টো বেছিকৈ শ্বেয়াৰ কৰি দিয়ক যাতে কোনো মানুহ বিপদত নপৰে আৰু সকলোৱে এই কামটো কৰিব পাৰে আপোনালোকে কেনেকৈ UPI আইডি ব্যৱহাৰ কৰি পে'মেণ্ট কৰিব আপোনালোকৰ দেখুৱাবলৈ লৈছোঁ ইয়াত চাওক আপোনালোকে একেবাৰে ওপৰত অপশ্যন দেখা পাইছে টু বেংক পাব্লিক UPI আইডি তলত আপোনালোকৰ UPI নম্বৰটো এনেকুৱা দেখা পাব মাই UPI আইডি এই নম্বৰটো এনেকুৱা আপোনালোকৰ মোবাইল নম্বৰ @YBL বা IBL এনেকুৱা দেখাব ইয়াত চাওক মোৰ UPI আইডি বা স্কেনাৰটো ইয়াত দেখাইছে তাৰপিছত আপোনালোকে কাৰোবাৰ UPI কেনেকৈ পে'মেণ্ট কৰিব ছেইম আপোনালোকে বেলেগ কাৰোবাৰ UPI যদি পে'মেণ্ট কৰিব বিচাৰে আপোনাৰ বেলেগ ফেমিলি বা কাৰোবাৰ UPI আইডিটো ইউজ কৰিব বিচাৰে যাতে সেই UPI বা ফোন পে' বা গুগল পে'ৰ UPI আইডিটো থৈ নাযাওক বা তেওঁলোকে ৰিজেক্ট নকৰক তাৰ বাবে আপোনালোকে এই UPI আইডিটো উলিয়াই ল'ব অতি সহজতে উলিয়াব পাৰিব আশা কৰোঁ তাৰপিছত আপোনালোকে টু বেংক পাব্লিক UPI আইডি এইটোত ক্লিক কৰিব তাৰপিছত ইয়াত চাওক বেংক একাউণ্ট UPI আইডি UPI নাম্বাৰ ইয়াত UPI আইডিত ক্লিক কৰিব তাৰপিছত এড UPI আইডি ইয়াত ক্লিক কৰিব তাৰপিছত ইয়াত UPI আইডি আপোনালোকে UPI আইডিটো উলিয়াই ৰ'ব ইয়াত লিখা থাকিব UPI আইডি লিখি তাৰপিছত আইডিটো লিখা থাকিব মই UPI আইডিটো লিখি আছোঁ প্ৰথমতে আপোনাৰ মোবাইল নম্বৰটো লিখা থাকিব এনেকুৱা মোবাইল নম্বৰটো দিব তাৰপিছত @ যি দিয়া থাকিব সেইটো লিখিব AXLYBL IBL যেনেকৈ যি দিয়া থাকিব সেইটো আপোনালোকে ইয়াত লিখি দিব তাৰপিছত ইয়াত ভেৰিফাইড ক্লিক কৰিব চাওক ইয়াত নাম আহি গৈছে আৰু এইটো শুদ্ধ হ'লে ইয়াত ইয়াত ষ্টিক মাৰ্ক আহিব আৰু তাৰপিছত ৰেজিষ্টাৰ্ড নেম ইয়াত আহিব তাৰপিছত নিক নেম অপশ্যনেল আপোনালোকে এনেকুৱা হাই কৰিব বা কোনো এটা নাম লিখি দিব তাৰপিছত ইয়াত চাওক আপোনালোকে এনেকুৱা আপোনালোকে পে'মেণ্ট কৰিব পাৰিব ইয়াত আপোনালোকে যিকোনো এটা পে'মেণ্ট কৰিব পাৰিব মই ইয়াত 1 টকা এটা দি এই আইডিটো মই ইউজ কৰি আছোঁ চাওক তাৰপিছত ছেইম আপোনাৰ আইডিত যিটো দিছে সেইটোৰ পৰা আকৌ 1 টকা আপুনি ইয়াত দি দিব